যদিও আপুনি নাৰ্ছ হ'ব বিচাৰিছে তেতিয়াহ'লে এই ভিডিঅ'টো শেষলৈ চাই থাকক। নাৰ্ছৰ এপ্লিকেশ্যন ফৰ্ম আহিছে। যদি আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ অৰ্থাৎ ক্লাছ টুৱেলভ পাছ হৈছে তেতিয়াহ'লে নাৰ্ছৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। কোৰ্চৰ নাম হ'ল GNM। GNM ট্ৰেইনিঙৰ সময়সীমা হ'ব 3 বছৰ। টোটেল ছিট আছে 30টা ছিট আছে। চেণ্টাৰ হ'ব GNM ট্ৰেইনিঙৰ চেণ্টাৰ স্কুল অফ নাৰ্ছিং বাপ্টিষ্ট খ্ৰীষ্টান হস্পিটেল তেজপুৰ। ইয়াতে হ'ব GNMৰ ট্ৰেইনিং 3 বছৰ ট্ৰেইনিং হ'ব। এতিয়া মই জনাম কি পাছলৈ এপ্লাই কৰিব পাৰিব। হায়াৰ ছেকেণ্ডেৰী পাছ অৰ্থাৎ ক্লাছ টুৱেলভ পাছ হ'ব লাগিব। লগতে ছায়েন্স বা আৰ্টছৰ ছাত্ৰী হ'লে এপ্লাই কৰিব পাৰিব। ছায়েন্সৰ ছাত্ৰীৰ PCB 40 থাকিব লাগিব, লগতে ইংলিছত 40 থাকিব লাগিব। আৰু যিসকল ছাত্ৰী আৰ্টছৰ হয় সেইসকল ছাত্ৰী হায়াৰ ছেকেণ্ডেৰী পাছ লগতে ইংলিছত 40 থাকিব লাগিব, তেতিয়াহে এপ্লাই কৰিব পাৰিব। অনলাইন যোগে এপ্লাই কৰিব লাগিব। ফিজ দিব লাগিব 500। যিসকল কেণ্ডিডেট GNM ট্ৰেইনিঙত এপ্লাই কৰিব সেইসকল কেণ্ডিডেটৰ মিনিমাম বয়স হ'ব লাগিব 17 বছৰ হ'ব লাগিব, তেতিয়াহে এপ্লাই কৰিব পাৰিব। এপ্লাই কৰাৰ সময়তে এপ্লিকেশ্যন ফিজ দিব লাগিব 500 এপ্লিকেশ্যন ফিজ ডিমাণ্ড ড্ৰাফ্ট 1 নম্বৰ ভিডিঅ' ডিছক্ৰিপশ্যনত যিটো নটিফিকেশ্যন লিংক পাব সেই লিংকত পাই যাব। লাষ্ট ডেট হ'ল জুন মাহৰ 15 তাৰিখ। জুন মাহৰ 15 তাৰিখৰ আগতেই জমা দিব দিছে। যদি আপুনি অধিক জানিব বিচাৰিছে তেতিয়াহ'লে ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি গোটেই ডিটেইলছ চেক কৰিব পাৰিব। আৰু তাতে এপ্লাই কৰাৰ লিংক দি দিছোঁ। এইটো হ'ল প্ৰাইভেট কোৰ্ছ। এতিয়াই কাম কৰক, ভিডিঅ' ডিছক্ৰিপশ্যনত লিংকত ক্লিক কৰক, সেই লিংকত গোটেই ডিটেইলছ চেক কৰিব পাৰিব আৰু তাতে এপ্লাই কৰাৰ লিংক পাই যাব। ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দি দিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।